তিনি ভাতৃৰ এক ব্যতিক্ৰমী প্ৰচেষ্টা। শোণিতপুৰ জিলাৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ বাবে সাহস এই তিনি ভাতৃ। হিৰণ্য শৰ্মা, বীণা শৰ্মা আৰু নৱজ্যোতি শৰ্মাই অদম্য সাহস আৰু বিশ্বাসেৰে গঢ়িছে এটা চাহৰ ফেক্টৰী। সৰুৰে পৰা চাহ বাগানৰ মাজত ডাঙৰ দীঘল হোৱা আৰু বাগানৰ প্ৰতি থকা ভাল পোৱাৰ বাবেই এই ব্যৱসায় কৰাৰ সিদ্ধান্ত লৈছিল তিনিজন ভাতৃয়ে। ২০০৫ চনত এখন সৰু বাগানৰ পৰাই আৰম্ভ কৰিছিলে এই যাত্ৰা। ২০০৯ চনত কনিষ্ঠ ভাতৃ নৱজ্যোতি শৰ্মাই যোৰহাটৰ চাহ গৱেষণা কেন্দ্ৰৰ পৰা টি মেনেজমেণ্টত প্ৰশিক্ষণ লৈ আহি এই ফেক্টৰীটোক এটা নতুন ৰূপ দিবলৈ চেষ্টা কৰে। নৱজ্যোতি শৰ্মাই নিজৰ দক্ষতা আৰু অভিজ্ঞতাৰে অঞ্চলটোৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ মাজত অত্যাধুনিক পদ্ধতিৰে চাহপাতৰ খেতিৰ বিষয়ে সজাগতা সৃষ্টি কৰে, লগতে ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ সকলোবোৰ সমস্যা সমাধান কৰাৰ প্ৰয়াস কৰে। প্ৰতি বছৰে 18-20 লাখ কিলোগ্ৰাম চাহপাত এই ফেক্টৰীটোৰ পৰা প্ৰডাকচন হয়। প্ৰতি বছৰে 2 কোটি টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে তিনি ভাতৃয়ে। অঞ্চলটোত ক্ষুদ্ৰ চাহ খেতিয়কসকলক প্ৰায় 70-80খন চাহ বাগান তৈয়াৰ কৰি দিছে নৱজ্যোতি শৰ্মাই। ডিচেম্বৰ মাহৰ পৰা তেওঁ সকলোবোৰ বাগানলৈ গৈ নিজেই পৰ্যবেক্ষণ কৰাৰ লগতে নিজ হাতেৰে চাহপাতবোৰ কলম কৰে। অঞ্চলটোৰ বহু পিছপৰা পৰিয়ালক মাটি কিনি দি তাত চাহৰ পুলি ৰুবলৈ সুবিধা প্ৰদান কৰি দিছে তেওঁলোকে। বৰ্তমান সময়ত প্ৰায় 200 চাহপাত তোলা মানুহ জড়িত হৈ আছে। ইয়াৰ লগতে প্ৰায় 37 গৰাকী কৰ্মচাৰী এই ফেক্টৰীটোত নিযুক্ত হৈ আছে। চাহপাতৰ মানদণ্ডৰ লগত কোনো ধৰণৰ কম্প্ৰমাইজ নকৰাৰ বাবে তেওঁলোকৰ পৰা চাহপাতবোৰ দেশৰ বিখ্যাত ব্ৰেণ্ডসমূহে ক্ৰয় কৰি লৈ যায়। তেজপুৰৰ পৰা গৌতম জ্যোতি শৰ্মা, ৰিপৰ্ট লোকেল 18।